হাই গাইজ, ওয়ান্স এগেইন ওয়েলকাম বেক টু আনাদার ব্লগ। মই হিরক যদি কৈ আপোনাক সকলোকে স্বাগতম জনাইছো। বহুত দিন ভিডিও দিবই পৰা নাই, সো তার কারণে বহুত ক্ষমা প্রার্থনা। আৰু আজি প্রায় 10-15 দিনৰ পিছত ভিডিও দিবলৈ মানে ওলাইছো আৰু ভিডিও শ্যুট কৰিছো, ৰেকৰ্ড কৰিছো। আজি ভিডিওটো ডিব্ৰুগড় যাবলৈ ওলাইছো। এতিয়া ডিব্ৰুগড় এটা এক্সাম আছে, ডিব্ৰুগড় নহয় প্ৰায় লাহোৱাল গৈছো। লাহোৱালত মানে ইয়াৰ পৰা আমাৰ ভাদৈ নগৰ, ভাদৈ পাচিলিৰ পৰা প্ৰায় 50 কিলোমিটাৰমান হ'ব। সো এটা এক্সাম এটা আছে, সৰু সুৰাকে এক্সামটো দিম। আৰু এতিয়া বহুত দিন ভিডিও বনোৱা হোৱা নাই, সো আজি ব্লগটো শ্বুট কৰিবলৈ চেষ্টা কৰিছো। সো গাইজ চাই থাকক, ব্লগ ভিডিওটো আৰম্ভ কৰোঁ। ৰসগোল্লাটো খাই কিনে ইয়াৰপৰা ওলাম। ইয়াৰপৰা তেল চেল ভৰাই ল'ব লাগিব আৰু গৈ কিনে। তাৰে কয় নহয় কিবা ভাল কাম কৰিব গ'লে মিঠা খাই যাব লাগে বুলি, চ' সেইকাৰণে ৰসগোল্লা খাইছোঁ। আৰু ৰাতিপুৱা সময় যিহেতু 10:30 বাজিছে। এতিয়া 10:30 আমাৰ 1 বজাত পাবগৈ লাগিব, তাৰমানে 1 বজাত ৰেকৰ্ডিং আছে। ইয়াৰ পৰা ভাদৈ পাচিলৰ প্ৰায় 50 কিলোমিটাৰমান হ'ব 50 কিলোমিটাৰ মে লাইক 1.5 ঘণ্টামান লাগিব আৰু লাহে লাহে গ'লে চ' গৈ থাকোঁ আৰু চ' ভিডিঅ'টো চাই থাকক বিনা স্কিপ কৰা মাস্ক এখন দিয়ক।
তো গাইছ অলপ বিৰতি লৈ লৈছোঁ যিহেতু আপোনালোকে দেখিলে দুলীয়াজানত বহুত বেছি ট্ৰেফিক জাম হৈ আছিলে, মানে আজি দেওবাৰ মানে দুলীয়াজানত ৰিয়েল পূজা, চ' অলপ ট্ৰেফিক জাম হৈ আছিলে, সেইকাৰণে অলপ লেট হ'ব কাৰণে প্ৰথমে এটা যিহে মানে কথাতে কয় নহয় ন, য'তে বাঘৰ ভয় ততে ৰাতি হয় বুলি, প্ৰথমে হ'ল গিয়াৰ লিভাৰটো ঢিলা হৈ গ'ল, সেইটো মানে ষ্টাৰ্ট কৰোঁতে অলপ 10-20 মিনিটমান গ'ল, চ' আৰু নেক্সট গ'ল আপোনাৰ ভিৰ ট্ৰেফিক জাম, আৰু সেইটোতে আপোনাৰ আধা ঘণ্টামান তাতলৈ লাগি গ'ল, চ' সেইকাৰণে এতিয়া 12:30 এতিয়া আৰু 1 বজাৰ ৰিপৰ্টিং আছে, চ' ইয়াৰ পৰা অলমষ্ট পালোহি আৰু লাহোৱাল, আৰু আজি এক্সামটো আছে, এক্সামটোৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ মানে, সেইকাৰণে অলপ পঢ়া হৈছিলে, চ' ঘৰতে আছিলোঁ সেইকাৰণে ক'তো ওলাই যোৱা নাছিলোঁ আৰু অলপ গা ভাল আছিলে, চ' ভিডিঅ' দিব পৰা নাছিলোঁ আপোনালোকে গাইছ, চ' তাৰ কাৰণে ক্ষমা প্ৰাৰ্থনা, আৰু ইয়াৰ পাছত চিধা আমি লাহোৱাল কলেজতে পামগৈ আৰু তাত এক্সাম দি সোমাম, আৰু 1 বজাৰ পৰা সোমাম চাগে, 4:30 বজাত ওলাম, চ' ইয়াৰ পিছত দেখিবলৈ পাব অলপ দেখাই আছে অলপ। লাহোৱাল কলেজৰ ওচৰতে আমাৰ পেহীৰ ঘৰ, ইয়াৰ মোৰ পেহী ঘৰ, ই মোৰ কাজিন হয় আৰু পেহীৰ ঘৰ, চ' যিহেতু পেহী ঘৰতে চিধা ইয়াৰ পৰা গৈ কিনে বাইকখন থৈ দিম, যিহেতু তাতে বহুত ভিৰ ভাৰ হ'ব আজি দেওবাৰ যিহেতু, চ' পেহী ঘৰত বাইক থৈ দিম আৰু তাৰপিছত সোমাম পৰীক্ষা হলত, তাৰপিছত আৰু বিনা স্কিপ কৰাকৈ চাই থাকক আৰু। গাইজ এক্সাম দিয়া হৈ গ'ল, আজি এবাৰ এক্সাম এটা আছে, CPT এক্সাম অলপ বিৰতি লৈ লওঁ, 50 কিলোমিটাৰ চলালোঁ এইটো, চ' অলপ চিকা চিকা বিষাই গৈছে অলপ, সেইকাৰণে অলপ ৰখি কিনে মাইনাছ চাইনাছ কৰি লওঁ, চ' তুমি মাইনাছ নকৰা নেকি? হ'ল, চ' গাইছ এতিয়া মাইনাছ চাইনাছ হৈ গ'ল, এতিয়া নেক্সট ষ্টপ আমাৰ দুলীয়াজানত, দুলীয়াজানত ৰখিমগৈ, এতিয়া অলপ গাত অলপ গৰম কৰি ল'ব লাগিব, মোমো চমো কিবা কিবি খাই ল'ব, বিশেষকৈ ঠাণ্ডা লাগিলে অলপ মোমো খালে মজা লাগে ন, গৰম লাগি যায় গাটো, সেইকাৰণে মোমো দোকান বিচাৰোঁ, এখন ভাল এখন আছে, সেইদিনাখন খাইছিলোঁ, চ' মোমো দোকানখনলৈ যাওঁ আৰু ডাইক, মোমো দোকানখনলৈ গৈ থাকোঁ আৰু, অকণমান দুলীয়াজান দেখাইছোঁ ৰাতি বিহুটো আপোনালোকক।
দুলিয়াজান মে দুলিয়াজান শহর আপনাদের দেখবল পাইছে এখানে আমার দুলিয়াজান শহর মেইন রাস্তাটা অল্প ধুলি ধুলি কিন্তু ভিতর ভিতর অল্প সফা বিল্ডিং এটা আমার ক্লক টাওয়ার সোনা মোটা ক্লক টাওয়ার অল ইন্ডিয়া গাছ ভিডিওটো বেছি দীঘল নকৰোঁ আমি মমো চমো খাই দুলিয়াজানত আহিলোঁ পুৰা গা চা গৰম লাগি গ'ল মমো খালোঁ মমো চুপ খালোঁ চিকেন টিকেন কিবা কিবি খালোঁ আৰু ইয়াৰ পৰা ঘৰলৈ বেছি দূৰ নাই 5 মিনিট ৰাস্তা চ' ভিডিঅ'টো আৰু বেছি দেৰি নকৰি কিনে ইয়াতে সমাপ্ত কৰি দিব লাগিব ইমানখিনিলৈকে যদি আপোনালোকে ভিডিঅ'টো চাইছে তেনেহ'লে ভালে লাগিছে চাগে চ' যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব জয় অসম।